প্ৰশ্নোত্তৰ উইথ এক্সপ্লেনেশ্যন লৈ আহিছোঁ ছ' যোৱা ভিডিঅ'ত আমি কেইটামান গুৰুত্বপূৰ্ণ প্ৰশ্নোত্তৰ আলোচনা কৰিছিলোঁ তাৰ এটা নেক্সট পাৰ্টটো আজি আলোচনা কৰিম ছ' আশা কৰোঁ আপোনালোকৰ এডিআ আছাম পুলিচ এ বি ইউ বি এছ আই বা যিকোনো অসমৰ যিকোনো এক্সামৰ বাবে আপোনালোকৰ সহায় হ'ব চ' ভিডিঅ'টো ভাল পালে আপোনালোকে লাইক শ্বেয়াৰ কমেণ্ট কৰিবলৈ নাপাহৰিব ছ' ভিডিঅ'টো আৰম্ভ কৰোঁ ছ' ফাৰ্ষ্ট কুৱেশ্যন আছে দ্য লাৰ্জেষ্ট আইলেণ্ড ইন দ্য ৱৰ্ল্ড ইজ গ্ৰীণলেণ্ড ইট ইজ এন ইণ্টাৰগ্ৰেল ইণ্টাৰগ্ৰেল পাৰ্ট অফ বিশ্বৰ আটাইতকৈ ডাঙৰ দ্বীপটো হৈছে গ্ৰীণলেণ্ড চ' ইয়াতে আৰু এটা কুৱেশ্যন হৈ যাব পাৰে বিশ্বৰ আটাইতকৈ ডাঙৰ দ্বীপটো দ্বীপ কোনটো ছ' বিশ্বৰ আটাইতকৈ ডাঙৰ দ্বীপ হ'ল গ্ৰীণলেণ্ড ঠিক আছে মনত ৰাখিব দ্য ৱৰ্ল্ড লাৰ্জেষ্ট আইলেণ্ড গ্ৰীণলেণ্ড অ'কে ই নিম্ন বিষয়সমূহৰ এক অবিচ্ছেদ্য অংশ চ' কাৰ অংশ হয় অপশ্যনকেইটা দিয়া আছে অপচন এ টি আছে ডেনমাৰ্ক অপশ্যন বি দি আছে নৰৱে অপশ্যন চি দি আছে কানাডা অপশ্যন ডি দি আছে নৰ্থ আমেৰিকা চ' কোনটো হ'ব ৰাইট এন্সাৰ যদি জানে কমেণ্টযোগে জনাব আপোনালোকে ছ' অপচন এ ইজ দ্য ৰাইট এন্সাৰ ডেনমাৰ্ক ইজ দ্য ৰাইট এন্সাৰ মনত ৰাখিব ঠিক আছে ই ডেনমাৰ্কৰ বিষয়সমূহৰ এক অবিচ্ছেদ্য অংশ হয় ঠিক আছে ইয়াতে চাওক দিয়া আছে ছাপন্ন হাজাৰ লোকৰ বাসস্থান গ্ৰীণলেণ্ডৰ নিজাকৈ বিস্তৃত স্থানীয় চৰকাৰ আছে যদিও ই ডেনমাৰ্কৰ ৰাজ্যৰ অংশও হয় ভেৰী ইম্পৰ্টেণ্ট হোম টু ফিফটি ছিক্স থাউজেণ্ড পিপল গ্ৰীণলেণ্ড হেজ ইট ইজ অ'ন এক্সটেনচিভ লোকেল গভাৰমেণ্ট বাট ইট ইজ অলছ' পাৰ্ট অফ দ্য ৰেল অফ ডেনমাৰ্ক ঠিক আছে ভেৰি ইম্পৰ্টেণ্ট নেক্সট তোমালোক এন্সাৰটো হ'ব অপচন এ ডেনমাৰ্ক ইজ দ্য ৰাইট এনচাৰ নেক্সট কুৱেশ্যন হুইচ অফ দ্য ফ্লয়িং ইজ অলছ' নৌন এজ এক্সটাৰ ইটাৰনেল চিটি তলৰ কোনখন চিৰন্তন নগৰ বুলিও কোৱা হয় চ অপশ্যন এট আছে লণ্ডন অপশ্যন বিত আছে ৰোম অপশ্যন চিত আছে বাৰ্লিন অপশ্যন বি ত আছে এথেঞ্চ ত' কোনটো হ'ব ৰাইট এন্সাৰ ত মনত ৰাখিব ৰোম ঠিক আছে অপশ্যন বি ই দা ৰাইট এন্সাৰ ইয়াতে চাওক দিয়া আছে ঠিক আছে ৰোম ইজ কল্ড দ্য এটাৰ্নেল চিটি বিকজ এনচিয়েণ্ট ৰোমান বিলিভ দেট ন' মেটাৰ হোৱাট হেপেন টু দ্য ৱৰ্ল্ড অৰ হাউ মেনী এম্পায়াৰ্ছ কাম এণ্ড কল নগৰ বুলি কোৱা হয় কাৰণ প্ৰাচীন ৰোমানসকলে বিশ্বাস কৰিছিল যে পৃথিৱীৰ যিয়েই নহওক কিয় বা যিমানেই সাম্ৰাজ্য আহি ভাঙি নাযায় ৰোম চিৰ দিনৰ বাবে চলি থাকিব চ গম পাইছে আপোনালোকে ত' নেক্সট কুৱেশ্যন হ'ব নেক্সট কুৱেশ্যন হুজ কাউণ্ট্ৰি ইজ ন এজ দ্য ককপিট অফ ইউৰোপ চ' কোনখন দেশক ইউৰোপৰ ককপিট বুলি জনা যায় অপচন এট আছে বেলজিয়াম অপশ্যন বিত আছে লেক্সেমবাৰ্গ অপশ্যন চিত আছে ছুইজাৰলেণ্ড অপশ্যন ডিত আছে নেডাৰলেণ্ড চ' কোনটো হ'ব ৰাইট এন্সাৰ চ' অপচন এ ইজ দ্য ৰাইট এন্সাৰ ঠিক আছে বেলজিয়ামক ইউৰোপৰ ককপিট বুলি জনা যায় ঠিক আছে ইয়াতে ধুনীয়াকৈ দিয়া হৈছে বেলজিয়াম ইজ কল্ড দা অফ ইউৰোপ ৱেৰ দ্য লাৰ্জেষ্ট নাম্বাৰ অফ ইউৰোপীয়ানেটেল প্লেচ ইন দ্য হিষ্টৰী বেলজিয়ামক ককপিটৰ ককপিট অফ ইউৰোপ বুলি কোৱা হয় কাৰণ ইয়াতে ইতিহাসত সৰ্বাধিক ইউৰোপীয় বা যুদ্ধ সংঘটিত হৈছে ঠিক আছে ছ' মনত ৰাখিব ইতিহাসত সৰ্বাধিক যুদ্ধ হোৱাৰ বাবে বেলজিয়ামক পকপিট অফ ইউৰোপ বুলি জনা যায় নেক্সট প্ৰশ্ন নেক্সট প্ৰশ্ন আছে হুইচ ফ্ৰম দ্য ফ্লয়িং ইজ এলেণ্ড লক চি তলৰ কোনটো ভূমি আবদ্ধ সাগৰ হয় চ' অপশ্যন এত আছে নৰ্থ চি অপশ্যন বিত আছে টাইমৰ চি অপশ্যন চিত আছে ৰেড চি অপশ্যন ডিত আছে আৰ এল চি চ' কোনটো হ'ব ৰাইট এন্সাৰ ছমনত ৰাখিব ৰেড চি ইজ দ্য ৰাইট এন্সাৰ ঠিক আছে ৰেড চি ইজ দ্য ৰাইট এন্সাৰ এটা ধুনীয়াকৈ দি আছে চাওক এক্সপ্লেইনটো লেণ্ডলক চিজ মেনি আৰ অলছ' কনচিডাৰ্ড প্লেক্স এজ দ্য ডেফিনেশ্যন অফ এলেক ইজ এ লাৰ্জ বডি অফ ফ্ৰেছ ৱাটাৰ ছাৰাউণ্ডেড বাই লেণ্ড এলেণ্ডলক চি দা লেণ্ডলক চিজ আৰ এৰেল চি কেচপিয়ান চি ডেড চি গ্ৰেট চল্ট লেক চেলটন চি এণ্ড চি অফ গেলিলা উড বি ৱান উইথ ন এক্সেছ টু দ্য ৰেষ্ট অফ দ্য ৱৰ্ল্ড অচিয়ান্স ত' স্থলপথৰ আৱদ্ধ সাগৰ সাগৰকো হ্ৰদ্ৰ বুলি গণ্য কৰা হ'ব পাৰে কাৰণ হ্ৰদ্ৰৰ সংজ্ঞা হ'ল স্থলৰে আগুৰি থকা মিটাপানীৰ বৃহৎ অংশ ভূমিত আৱদ্ধ সাগৰসমূহ হ'ল আৰল সাগৰ কেচপিয়ান সাগৰ মৃত সাগৰ গ্ৰেট চল্ট লেক ছলটন সাগৰ আৰু গাললিয়া সাগৰ বিশ্বৰ বাকী মহাসাগৰসমূহৰ কোনো প্ৰৱেশ নথকা এটা হ'ব ত' ঠিক আছে চমনাৰ কিয় এঘাৰ নম্বৰ কুৱেশ্যনটো এঘাৰ নম্বৰ কুৱেশ্যনটোৰ এন্সাৰটো হ'ব অপশ্যন নম্বৰ চি ৰেড চি ঠিক আছে ৰেড চিক বুমি আৱদ্ধ সাগৰ বুলি কোৱা হয় ঠিক আছে অ'কে নেক্সট কুৱেশ্যন নেক্সট কুৱেশ্যন আছে দ্য লংগেষ্ট ৰিভাৰ ইজ ত্য লংগেষ্ট ৰিভাৰ কোনখন হয় অপশ্যন এত আছে নেইল ৰিভাৰ অপশ্যন বিত আছে আমাজন অপচন চিত আছে য়াংটায়ং অপশ্যন বিত আছে মিচিচিপি মিচৌৰি কোনটো হ'ব ৰাইট এন্সাৰ চ সকলোৱে জানে নিশ্চয় অপশ্যন এই ইজ দ্য ৰাইট এনচাৰ নীল ৰিভাৰ কি আছে কি আছে লংগেষ্ট ৰিভাৰ হয় বিশ্বৰ আটাইতকৈ লংগেষ্ট হয় আৰু যদি লাৰ্জেষ্ট সোধে তেনেহ'লে এমাজন হ'ব কি আছে এমাজন কি আছে যিখন যিখন ৰিভাৰ এণ্ডিজ পৰ্বতৰ পৰা অৰ্জিন হয় কি আছে উদগম হয় মনত ৰাখিব চ' ইয়াতে দিছে দ্য নেল ৰিভাৰ ইজ দ্য লংগেষ্ট ৰিভাৰ ইন দ্য ৱৰ্ল্ড এট ফ'ৰ থাউজেণ্ড ওৱান হাণ্ড্ৰেড থাৰ্টি টু মাইলচ ঠিক আছে কিমান হয় চাৰি হাজাৰ এশ বত্ৰিছ মাইলছ হয় ঠিক আছে চাৰি হাজাৰ এশ বত্ৰিছ মাইল দুৰ্গৰ নীল নদী বিশ্বৰ আটাইতকৈ দীঘল নদী হয় ভেৰি ইম্পৰ্টেণ্ট নেক্সট ৱেৰ ইজ গ্ৰাউণ্ড জিৰ' লোকেটেড গ্ৰাউণ্ড জিৰ ক'ত অৱস্থিত চ' অপশ্যন এট আছে গ্ৰীণউইড অপশ্যন বিত আছে নিউয়ৰ্ক অপশ্যন চিত আছে ইন্দ্ৰা পইণ্ট অপশ্যন ডিত আছে শ্ৰী হাৰিকট্টা চ' কোনটো হ'ব ৰাইট এন্সাৰ চ' অপশ্যন বিজ দ্য ৰাইট এন্সাৰ ঠিক আছে নিউয়ৰ্ক ঠিক আছে গ্ৰাউণ্ড জিৰ নিউয়ৰ্কত অৱস্থিত হয় ইয়াতে চাওক দ্য ৱৰ্ল্ড ট্ৰেড চেণ্টাৰ চিট অফ পেইন ৰিফাৰ টু এজ গ্ৰাউণ্ড জিৰ' অৰ দ্য পাইল ৱৰ্ল্ড ট্ৰেড চেণ্টাৰৰ স্থান যাক প্ৰায়ে গ্ৰাউণ্ড জিৰ বা দ্য পাইল বুলি কোৱা হয় ঠিক আছে সেইটো নিউয়ৰ্ক হ'ব ৰাইট এন্সাৰ গ্ৰাউণ্ড জিৰ নিউয়ৰ্কত অৱস্থিত হয় নেক্সট কুৱেশ্যন ফ্ৰম হুচ এমং দ্য ফ্লয়িং পাৰ্ট অফ দ্য জিঅ ক্ৰপ ইজ দ্যবাৰ ফাইবাৰ অপটেইণ্ড পাট শৈশৰ তলৰ কোনটো অংশৰ পৰা আহ পোৱা যায় ভেৰি ইম্পৰ্টেণ্ট ঠিক আছে ত' ইয়াতে আমি গম পাই গ'লো ঠিক আছে অপশ্যন এট আছে ৰোড অপশ্যন বিত আছে লিপচ অপশ্যন চিত আছে ষ্টেলক অপশ্যন ডিত আছে ষ্টিলছ ত' কোনটো হ'ব আইট এনচাৰ ফৰ্টিন নম্বৰৰ অপশ্যন চি ষ্টাল্ক ঠিক আছে চাওক ইয়াতে জুট ইজ ফাইবাৰ ক্ৰপ অফ হট এণ্ড কিউমিড্ৰপিকেল ৰিজন ঠিক আছে পাৰ্ট হৈছে গৰম আৰু আৰ্দ্ৰ গ্ৰীষ্মণ্ডলীয় অঞ্চলৰ আহযুক্ত শৈশ ঠিক আছে পাৰ্ট গছ দুইৰ পৰা আঠ মিটাৰ উচ্চতালৈ বৃদ্ধি পায় ঠিক আছে তাৰ কিমান পাৰ্ট গছ কিমানৰ পৰা কিমানলৈকে দুইৰ পৰা আঠ মিটাৰ উচ্চতালৈ বৃদ্ধি পায় আৰু ইয়াৰ ডাল কোন হয় ঠিক আছে মানে পূৰা চিধা হয় আৰু ইয়াৰ ওপৰৰ ওচৰতেহে ডাল পাত থাকে ঠিক আছে গছৰ ডালৰ পৰা আহ পোৱা যায় গছৰ ডালৰ পৰা ঠিক আছে আহ পোৱা যায় আহ হ'ল উদ্ভিদৰ ভিতৰত ভিতৰৰ বাকলি বা ৱাষ্ট ঠিক আছে ত' ভেৰি ইম্পৰ্টেণ্ট হয় অপশ্যন চি ইজ দ্য ৰাইট এনচাৰ নেক্সট কুৱেশ্যন আপোনালোকে এক্সপ্লেইনটো আপোনালোকে স্ক্ৰীণশ্বট কৰি থৈ দিব ঠিক আছে অ'কে নেক্সট কুৱেশ্যনটো নেক্সট কুৱেশ্যনটো হ'ব ৱেৰ ইজ লেক চুপেৰিয়ৰ দ্য লাৰ্জেষ্ট ফ্ৰেছ ৱাটাৰ লেক ইন দ্য ৱৰ্ল্ড লোকেটেড বিশ্বৰ আটাইতকৈ ডাঙৰ মিটা পানীৰ হদ্ৰ ছুপেৰিয়াৰ হ্ৰদ্ৰ ক'ত অৱস্থিত অপশ্যন এট আছে ইউ এছ এ অপশ্যন বিত আছে ব্ৰাজিল অপচন চিত আছে ইউগাণ্ডা অপশ্যন ডিত আছে ৰাছিয়া কোনটো হ'ব ৰাইট এন্সাৰ পোন্ধৰ নম্বৰ কুৱেশ্যনৰ অপশ্যন এ ইজ দ্য ৰাইট এন্সাৰ ইউ এছ এ ঠিক আছে মনত ৰাখিব বিশ্বৰ আটাইতকৈ ডাঙৰ মিটা পানীৰ হদ্ৰ ঠিক আছে চুপেৰিয়াৰ হ্ৰদ্ৰ ইউ এছ এত অৱস্থিত এটা চাওক ধুনীয়াকৈ দি আছে উত্তৰ আমেৰিকাৰ গ্ৰেট লেকৰ আটাইতকৈ উত্তৰ আৰু পশ্চিম দিশৰ ই উত্তৰ আৰু পূবে কানাডাৰ এণ্টাৰ এণ্টাৰীয় প্ৰদেশ আৰু পশ্চিমে আমেৰিকাৰ মিনেছটা আৰু দক্ষিণে মিচিগান আৰু ইউছ কনচিনৰ সৈতে কানাডা আমেৰিকাৰ সীমান সীমান্তত বিস্তৃত ভেৰি ইম্পৰ্টেণ্ট হয় মনত ৰাখিব বিশ্বৰ আটাইতকৈ ডাঙৰ মিটাপানীৰ হদ্ৰ ছুপেৰিয়াৰ এক নম্বৰ কুৱেশ্যনটো এইটো হৈ যায় যে বিশ্বৰ আটাইতকৈ ডাঙৰ মিটা পানীৰ সদ্ৰ কোনটো হয় চুপেৰিয়াৰ সদ্ৰ ঠিক আছে মনত ৰাখিব চুপেৰিয়াৰ লেক লেক চুপেৰিয়াৰ কি আছে দ্য লাৰ্জেষ্ট ফ্ৰেছ ৱাটাৰ অ'কে আৰু এইটো ক'ত অৱস্থিত ইউ এছ এত ঠিক আছে নেক্সট কুৱেশ্যন নেক্সট কুৱেশ্যন দ্য বেচিছ অফ ডিচেডিং ডিচাইডিং ষ্টেণ্ডাৰ্ড টাইম অফ এনি প্লেচ ইজ যিকোনো ঠাইৰ মানক সময় নিৰ্ণয় কৰাৰ বৃত্তি হ'ল অপশ্যন এট আছে লংগিটিউড ঠিক আছে অপশ্যন বিত আছে লেটিটিউড অপশ্যন চিত আছে ইণ্টাৰনেশ্যনেল ডেডলাইন অপশ্যন ডিত আছে প্ৰাইম মেৰিডিয়ন চ কোনটো হ'ব ৰাইট এন্সাৰ ছ' মনত ৰাখিব অপচন ডি ইজ দ্য ৰাইট এন্সাৰ প্ৰাইম মেৰেডিয়ন ঠিক আছে ত' স্থানৰ মানক সময় মৌলিক মেৰেডিয়ানৰ পৰা কোনো অৱস্থানৰ মেৰেডিয়ানৰ দূৰত্বৰ দ্বাৰা সংজ্ঞায়িত কৰা হয় সমগ্ৰ দেশতে বিকশিত হোৱা চৰকাৰী স্থানীয় সময় ঠিক আছে মনত ৰাখিব ঠিক আছে ত' ইম্পৰ্টেণ্ট হয় অপশ্যন ডি ইজ দ্য ৰাইট এন্সাৰ নেক্সট কুৱেশ্যন নেক্সট কুৱেশ্যন আছে হুইচ ওৱান অফ দ্য ফ্লয়িং মাউণ্টেইনছ লাইজ ইন বিটুইন কেচপিয়ান চি এণ্ড ব্লেক চি তলৰ কোনটো পৰ্বত কেচপিয়ান সাগৰ আৰু কলা সাগৰৰ মাজত অৱস্থিত অপচন এট আছে কাউ কাউকাছাছ কাউকাচাছ অপশ্যন বিত আছে এপেনিয়ান অপশ্যন চিত আছে কাৰ্পথানিছ অপশ্যন ডিত আছে এলব্ৰোজ ত' ৰাইট এন্সাৰটো হ'ব অপশ্যন এ ঠিক আছে অপশ্যন এ ইজ দ্য ৰাইট এন্সাৰ ককাচাছ ককাচাছ ইজ দ্য ৰাইট এন্সাৰ ককাচাছ হৈছে কলা সাগৰ আৰু কেচপিয়ান সাগৰৰ মাজৰ পৰ্বত অপশ্যন এ ইজ দ্য ৰাইট এন্সাৰ নেক্সট কুৱেশ্যন নেক্সট কুৱেশ্যন হৈছে দ্য এৰিয়া হুইচ ইজ ষ্টৰ হাউচ অফ মিনাৰেলছ ইন চাউথ আমেৰিকা ইজ দক্ষিণ আমেৰিকাৰ ষ্টৰ হাউচ অফ মিনাৰেল যিটো অঞ্চল হ'ল চ' অপশ্যন ইয়াত দি আছে ব্ৰাজিলান প্লেটু অপশ্যন বিত আছে বলেভিয়ান প্লেটু অপশ্যন চিত আছে পটাজ পটজ পটাজনিয়া প্লেটু অপশ্যন ডিত আছে অৰিন অৰিনক ভেচিন চ' কোনটো হ'ব ৰাইট এন্সাৰ অৰিনক' ভেচিন হ'বনে পটাগনিয়া মালভূমি হ'বনে বলিভিয়াৰ মালভূমি হ'বনে ব্ৰাজিলৰ মালভূমি হ'ব চ' এই নম্বৰ কুৱেশ্যনৰ কোনটো হ'ব ৰাইট এন্সাৰ অপশ্যন এ ইজ দ্য ৰাইট এন্সাৰ ঠিক আছে প্ৰা জিলিয়ান প্লেটু প্ৰা জিলিয়ান প্লেটু হ'ব ৰাইট এন্সাৰ অ'কে ষ্টৰ হাউচ অফ মিনাৰেল বুলি ঠিক আছে মনত ৰাখিব অপচন এ ইজ দ্য ৰাইট এন্সাৰ নেক্সট কুৱেশ্যন ইন মালয়েছিয়া দ্য কিন্তা ভেলী ইজ ফেমাছ ফৰ মালয়েছিয়া কিন্তা উপত্যকা বিখ্যাত কিহৰ বাবে অপশ্যন এট আছে ৰবাৰ প্ৰডাকশ্যন অপশ্যন বিত আছে টি প্ৰডাকশ্যন অপশ্যন চিত আছে টিন প্ৰডাকশ্যন অপশ্যন ডিত আছে কফি প্ৰডাকশ্যন চ' কোনটো হ'ব ৰাইট এনচাৰ অপশ্যন চি ইজ দ্য ৰাইট এন্সাৰ ঠিক আছে টিন প্ৰডাকশ্যন চাওক ইয়াতে ধুনীয়াকৈ দি আছে ঐতিহাসিকভাৱে ই বিশ্বৰ ভিতৰতে আটাইতকৈ উৎপাদনশীল টীন উৎপাদনকাৰী জিলা হিচাপে পৰিগণিত হৈছে ই উপত্যকাটো মূল ৰেঞ্জ আৰু ক্লেডাং ৰেঞ্জৰ মাজত বৈ যোৱা চুং চুংগাই পেৰাক উপনৈ কিন্তা নদীৰ দ্বাৰা গঠিত ঠিক আছে ছিংগাই পোৰাকৰ উপনৈ কিন নদীৰ দ্বাৰা গঠিত হয় ঠিক আছে কোনটো হ'ব ৰাইট এন্সাৰ অপশ্যন চি টিন প্ৰডাকশ্যন অ'কে অপশ্যন চি ইজ দ্য ৰাইট এন্সাৰ মনত ৰাখিব মালয়েছিয়াত তিনটা উপত্যকা বিখ্যাত হয় টিন প্ৰডাকশ্যনৰ বাবে অ'কে নেক্সট কুৱেশ্যন পাঞ্জীৰ পাঞ্জীৰ ভেলি ইজ লকেটেড ঠিক আছে পাঞ্জাশ্বিৰ উপত্যকা অৱস্থিত ক'ত হয় ইজিপ্ত ইৰাণ আফগানিস্তান তুৰ্কী ত' কোনটো হ'ব ৰাইট এন্সাৰ আপোনালোকে এই কুৱেশ্যন কুৱেশ্যনৰ এন্সাৰটো কমেণ্টযোগে জনাই দিব ত' এই কুৱেশ্যনৰ এনচাৰটো হ'ব আফগানিস্তান অপশ্যন চি ইজ দ্য ৰাইট এন্সাৰ ত আমি যদি তাৰ এক্সপ্লেইনটো চাবলৈ যাওঁ ধুনীয়াকৈ দিয়া আছে ইয়াতে চাওক দ্য পাঞ্চিৰ দ্য পান পাঞ্জীৰ ভেলী ইজ এ ভেলী ইন নৰ্থ ইষ্টাৰ্ণ নৰ্থ ইষ্টাৰ্ণ আফগানিস্তান ওৱান ফিফটি কিলোমিটাৰ নাইনটি থ্ৰী মাইল নৰ্থ অফ কাবুল নিয়াৰ দ্য হিন্দু কোচ মাউণ্টেইন ৰেঞ্জ কাবুলৰ পৰা এশ পঞ্চাছ কিলোমিটাৰ তিৰান্নব্বৈ মাইলছ উত্তৰে হিন্দু কোচ পৰ্বতমালাৰ ওচৰত উত্তৰ পূব আফগানিস্তানত অৱস্থিত পাঞ্জীৰ উপত্যকা ঠিক আছে চনত ৰাখিব অপশ্যন চি ইজ দ্য ৰাইট এন্সাৰ আফগানিস্তান ঠিক আছে ত' আজি ইমানেই আছিল আমি পুনৰ আকৌ ভিডিঅ' আনি আনি লৈ আহিম ৱৰ্ল্ড জিঅগ্ৰাফিৰ চ' আপোনালোকে যদি আমাৰ ফেচবুক পেজ ফ'ল' কৰা নাই আছাম পৰীক্ষাত জিকে চাৰ্চ কৰিখিনি আপোনালোকে জইন হৈ যাব আৰু যদি আপোনালোকে কিবা সুধিব লগা আছে তেনেহ'লে ইনষ্টাগ্ৰামত এই আইডিটো চাৰ্চ কৰিখিনি আপোনালোকে কিবা সুধিব পাৰে বা কমেণ্টযোগেও জনাব পাৰে আপোনালোকৰ কেনেধৰণৰ ভিডিঅ' আপোনালোকৰ উপ মানে লাগে বা আপোনালোকে আৰু কি কি পঢ়িব তো আপোনালোকে বি কমেণ্টযোগে জনাই জনাই থাকিব আৰু যদি পি ডি এফটো আপোনালোকৰ ইম্পৰ্টেণ্ট হয় তেনেহ'লে আপোনালোকে টেলিগ্ৰাম চেনেল আছাম পৰীক্ষা অফিচিয়েল চেনেল হয় ডিছক্ৰিপশ্যনত লিংকটো দিয়া থাকিব আৰু নহ'লে আপোনালোকে টেলিগ্ৰামত গৈখিনি আছাম পৰীক্ষা চাৰ্চ কৰিলেও আপোনালোকে জইন হ'ব পাৰিব ছ' থেংক ইউ ধন্যবাদ সকলোকে ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আৰু যদি আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি থৈ দিব আমি পুনৰ আৰু ভাল ভাল বিদ্য আপোনালোকৰ উপকৃত বিদ্য' আনিবলৈ চেষ্টা কৰিম যাতে আপোনালোকৰ যিকোনো কম্পিটিটিভ এক্সামৰ কাৰণে সহায় হয় ত' আজি ইমানেই ধন্যবাদ থেংক ইউ টেক কেয়াৰ এণ্ড বাই বাই